In 300 meters, turn right onto Panjabari Road. Turn right onto Panjabari Road, then turn right onto Jayanagar Road. নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা ৰাখিছোঁ আপোনালোক সকলোৱে ভালে আছে। আজি মই আপোনালোক সকলোকে লৈ যাব বিচাৰিছোঁ গুৱাহাটীত থকা ফ্ৰজেন প্লেনেটলৈ। এই ভিডিঅ'ৰ যোগেদি আপোনালোক সকলোকে মই ফ্ৰজেন প্লেনেটৰ সকলো দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম। গতিকে ভিডিঅ'টো শেষলৈকে চাব বুলি আশা ৰাখিছোঁ। এয়া আমি ফাইনেলি আহি পালোঁ ফ্ৰজেন প্লেনেট। এয়া দেখা পাইছে বাহিৰৰ পৰা ফ্ৰজেন প্লেনেটৰ ভিউ। মই আপোনালোকক ভিতৰৰ ভিউখিনি দেখুৱাব চেষ্টা কৰিম, কিন্তু তাৰ আগতে টিকেটটো কালেক্ট কৰি লওঁ নে কি কয়। ফাইনেলি এয়া আমাৰ টিকেট ৰেডি। এডাল্টৰ কাৰণে লৈছে 600 টকা আৰু বাচ্চাৰ কাৰণে লৈছে 300 টকা। চ' আমি এতিয়া ভিতৰৰ ফালে আপোনালোকক লৈ যাব চেষ্টা কৰিম। এইটো চাইডে ন? ঠিক আছে, থেংক ইউ। আহা, ফাইনেলি আমি মেইন এতিয়া আহি চিৰিত সোমাই গ'লোঁ। এয়া দেখা পাইছে ঠাণ্ডা পাছত আৰু কি বহুত ঠাণ্ডা দেখোন। এয়া ফাইনেলি আহি পালোঁ। এইটো হৈছে ইগলু বৰফৰ ঘৰ। এইবাৰ যোৱা, ওলাই যোৱা, ওলাই যোৱা, লাহেকে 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 চাবা। ৰবা ৰবা, হা তুমিও ডাঙি দিয়া, হা হা, একো নাই একো নাই, হ্যাঁ।
বন্ধুসকল, এয়া আছিলে ফ্ৰজেন প্লেনেট। আমি এতিয়া এক্সিট হ'ম, এতিয়া বাহিৰত ওলামহি, যিহেতুকে ভিতৰত বহুত ঠাণ্ডা, মাইনাছত আছে, এতিয়া থাকিব নোৱাৰি। আমি এতিয়া বাহিৰত ওলাম, এতিয়া আছো। ভিডিঅ'টো চাই কেনে লাগিল জনাব নাপাহৰিব, আৰু ভিডিঅ'টো লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব নাপাহৰিব। তেতিয়াহ'লে আজিলৈ আহোঁ, নমস্কাৰ। এতিয়া ভাল লাগিছে না?